नमस्कार बंधुसकल नतुन एटा भिडिओले सकलोके पुनरबार स्वागतम जनाइछो जिहकलर जनधन एकाउन्ट आछे जिहकलर प्रधानमंत्री जनधन एकाउन्ट आछे हे सकलोर बाबे बहुत भाल खबर बहुत मजा खबर लै आइछो ए भिडिओटो जुरिते आपनलके भिडिओटो हेफलेके साइ थाकक आरो जनधन एकाउन्ट नथका सकले नतुनके खुलि पेलाय ए सुबिधा लाभ करिबो पारिबो केन्द्रे आपनलके एकाउन्ट खुलिबो पारिबो आरो केन्द्रे सुबिधा लबो पारिबो लगते जनधन एकाउन्ट थका सकले केन्द्रे ए सुबिधा लबो पारिबो सकलो कथा आपनलक भिडिओटो जुरिते जनाइ देखिम जिहकलर प्रधानमंत्री जनधन एकाउंट आसे 130,000 टका लाभ करिबो केनेदरे लाभ करिबो सरकार फलाबा घोषणा करिसे दिया कथा केनेदरे दिबो कि करिबो लागিব সকলো কথা আপোনালোকক এই ভিডিওৰ জৰিয়তে আমি জনায়ে দিম জি সকলো একাউণ্ট আছে সেই সকলো পাব আৰু জি সকলে একাউণ্ট নাই তেওঁলোকে নতুনকে একাউণ্ট খুলিবলে এই সুবিধা লব পাৰিব কেনেদৰে আপোনালোকে একাউণ্টটো খুলিব লাগিব কি কি কৰিব লাগিব আপোনালোকে খুবিয়ে সকলোখিনি জনায়ে দিম জনধন একাউণ্ট থাকিলে আপোনালোকক কি কি সুবিধা হয় কি কি লাভ হয় আপোনালোকক আপোনালোকক সেইখিনি কথা জনায়ে দিম আৰু লগতে কেনেদৰে খুলিব সেইটো জনায়ে দিম আৰু জি সকলে আছে সেই সকলেটো সুবিধা লাভ কৰিবই আৰু জি সকলো নাই সেই সকলো একাউণ্ট খুলি নতুনকে তেওঁলোকে লাভ কৰিবলে সক্ষম হ'ব 130,000 টকা এতিয়া সরকার ফলৰ পৰা দিয়া কথা ঘোষণা কৰিছে কেনেদৰে কি পৰ্যায়ত টকাখিনি দিব আপোনালোকক সবিশেষ এই ভিডিঅৰ জৰিয়তে আমি জনায়ে দিম আৰু লগতে আপোনালোকে পাবলে কি কৰিব লাগিব সকলো কথা ধুনিয়াকে এই ভিডিঅৰ জৰিয়তে আমি জনায়ে দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকক যদি ভিডিঅটো চাই ভাল পায় প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅটো যিমান পাৰে সিমান শেয়ার কৰি দিব যাতে সকলোৱে কথাখিনি ভালদৰে জানিব পাৰে আৰু যদি আমাৰ চেনেললৈ প্ৰথম আহিছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাৱ টকা বেল আইকনটো প্ৰেছ কৰি অল কৰি লব আহক তেতিয়া আমি ভিডিঅটো জৰিয়তে সবিশেষ কথাখিনি ভালদৰে জানি লওঁ सबिशेष कथि भाई चेस्टा करते उल्लेख करते पी एम जनधन एकाउंट देखा पाई आप पी एम जनधन एकाउंट उल्लेख करते भल खबर प्रधानमंत्री जनधन एकाउंट ग्राहक लाभ 130,000 टका जानक केनेक लाभ लगे सको कथा अपना जरिए आम जाना दीम आपे जानवे हमें जो आपे जानवे विचार 130,000 टका केनेदरे लाभ और लाभ विचार तैयारे भिडिओ शेषलैसे चाय थक आपे सको कथा जानवे कि लगे ইয়াৰে চাওক আপোনালোকে উল্লেখ কৰিছে যদি আপুনি জনধন একাউণ্ট খুলিব বিচাৰে তেন্তে আপোনাৰ বাবে ভাল খবৰ জনধন একাউণ্ট গ্ৰাহকসকলে জনধন একাউণ্টৰ গ্ৰাহকসকলে কেন্দ্ৰীয় চৰকাৰৰ পৰা 130,000 টকা সুবিধা লাভ কৰিব যদি আপুনি ইয়াৰ সুবিধা ল'ব বিচাৰে আজি আঁচনিখনৰ সৈতে পঞ্জীয়ন কৰক যদি আপোনালোকে এই আঁচনিখনৰ জৰিয়তে এই টকা লাভ কৰিব বিচাৰে তেতিয়াহলে আপোনালোকে এতিয়া পঞ্জীয়ন কৰিব লাগিব অৰ্থাৎ যদি আপোনালোকৰ জনধন একাউণ্ট আছে তেতিয়াহলে এটো কথা একো কথাই নাই আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু যদি জনধন একাউণ্ট নাই তেতিয়াহলে আপোনালোকে জনধন একাউণ্ট तो खुल लगभग खुल पे अपने यार जरिए अपने पंजीयन लगे केनेदरे सको कथाकम अपने भिडिओ चाय थक तारपत इतना उल्लेख करते अपना सब प्रधानमंत्री जनधन योजना अधीन ग्राहक विभिन्न धरण वित्तीय सहाज्य लाभ कर आपुनी किदरे 130,000 टकार सुविधा लो पे जानू आहक आपनलोके 130,000 टका के लो पे सविशेष कथाखिनि आपनलोके जानिबे भिडिओ चाय थक ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাওক কেনেকৈ একাউণ্ট এটা খুলিব পাৰে আপোনালোকে জনধন একাউণ্ট কেনেদৰে খুলিব পাৰিব ইয়াতে উল্লেখ কৰিছে আপোনালোকে সকলো কথা দেখাই আছে আপোনালোকে চাওক ভাৰতৰ যিকোনো নাগৰিকে এই আঁচনিৰ অধীনত একাউণ্ট খুলিব পাৰিব ভাৰতৰ যিকোনো নাগৰিক হ'ব লাগিব তেতিয়া ইয়াৰ এই আঁচনিৰ জৰিয়তে আপোনালোকে এটা একাউণ্ট খুলিব পাৰিব তাৰপিছত দুই নম্বৰ পইণ্টত চাওক আপোনালোকে একাউণ্ট খোলাৰ বাবে নিম্নতম বয়সৰ সীমাটো হ'ব লাগিব 10 বছৰ নিম্নতম বয়সৰ সীমা 10 বছৰ হ'ব লাগিব 10 বছৰ তলত হ'লে এই একাউণ্ট খুলিব নোৱাৰিব তাৰপিছত ইয়াতে উল্লেখ কৰিছে এই আঁচনিৰ অধীনত 10 বছৰ অধিক বয়সৰ যিকোনো যোগ্য নাগৰিকে কোনো বেংক শাখালৈ যাব পাৰে আৰু একাউণ্ট এটা খুলিব পাৰে আপুনি বেংক বন্ধুৰ জৰিয়তে এই একাউণ্টটো খুলিব পাৰে আপোনালোকৰ বেংক বন্ধুৰ জৰিয়তে আপোনালোকে এই একাউণ্টটো খুলিব পাৰে তাৰপিছত আৰু উল্লেখ কৰিছে আপোনালোকক দেখাই আছো এতিয়া চাওক আপোনালোকে ইয়া একাউণ্টটো খোলাৰ পিছত আপোনালোকৰ লাভ লাভ কি হ'ব এইটো কথা আপোনালোকক দেখালোঁ তাৰপিছত আপোনালোকে কেনেদৰে 130,000 টকা লাভ কৰিবলৈ সক্ষম হ'ব সেইটো কথা আপোনালোকক জনাম আপুনি এই একাউণ্টত জমা কৰা পৰিমাণৰ ওপৰত সুদ প্ৰাপ্ত কৰে যদি আপুনি এই আঁচনিৰ অধীনত একাউণ্ট এটা খুলিছে আপুনি নিম্নতম বেলেঞ্চ বজাই ৰখাৰ প্ৰয়োজন নাই আপুনি এই একাউণ্টত জমা কৰা পৰিমাণৰ ওপৰত সুদ প্ৰাপ্ত কৰে আপোনালোকে গম পাইছে ইয়াৰ লাভালাভসমূহ কেইটামান পইণ্ট উল্লেখ কৰিছে লাভালাভৰ ইয়াৰে চাওক আঁচনিখনৰ অধীনত খোলা একাউণ্টৰ ধাৰকজনে 10,000 টকাৰ অভাৰড্ৰাফ্ট সুবিধা লাভ কৰে তাৰপিছত উল্লেখ কৰিছে 18-65 বছৰ বয়সৰ যিকোনো লোকে এই সুবিধা লাভ কৰিব পাৰে তাৰপিছত উল্লেখ কৰিছে পি এম জে ডি ৱাই একাউণ্ট ধাৰক যাৰ ৰূপে কাৰ্ড আছে তেওঁলোকে 2,00,000 টকালৈকে দুৰ্ঘটনাৰ বীমা লাভ কৰিবলৈ সক্ষম হয় তাৰপিছত বন্ধুসকল এতিয়া আপোনালোকে 130,000 টকা কেনেদৰে লাভ কৰিব পাৰিব সেইটো কথা দেখাই আছো আপোনালোকে চাই লওক
ইয়াত উল্লেখ কৰিছে আপোনালোকে 1,30,000 কেনেদৰে লাভ কৰিব পাৰিব, ইয়াতে উল্লেখ কৰিছে আপোনালোকে চাই লওক কেনেদৰে লাভ কৰিব। ইয়াতে উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত খোলা একাউণ্টত একাউণ্টৰ ধাৰক মুঠ 1.30 লাখ অৰ্থাৎ আপোনাৰ 1,30,000 টকাৰ লাভালাভ দিয়া হৈছে। ইয়াত দুৰ্ঘটনা বীমাও থাকে, আপোনালোকে আপোনালোকে গম পাই আছে কেনেদৰে আপোনালোকে 1,30,000 টকাটো লাভ কৰিব। তাৰপিছত ইয়াতে উল্লেখ কৰিছে একাউণ্ট ধাৰক 1,00,000 টকা দুৰ্ঘটনা বীমা আৰু লগতে 30,000 টকা সাধাৰণ বীমা প্ৰদান কৰা হয়। এই ক্ষেত্ৰত যদি একাউণ্ট ধাৰকৰ দুৰ্ঘটনা হয় 30,000 টকা পৰিশোধ কৰা হয়, যদি এই দুৰ্ঘটনাত একাউণ্ট ধাৰকৰ মৃত্যু হয় 1,00,000 টকা পৰিশোধ কৰা হয়, অৰ্থাৎ মুঠ 1,30,000 টকা লাভালাভ। আপোনালোকে গম পালে যদি একাউণ্ট খোলে আপোনালোকে এই একাউণ্টটো এই আঁচনিৰ জৰিয়তে আপোনালোকে 1,30,000 কেনেদৰে লাভ কৰিব জনধন একাউণ্টৰ জৰিয়তে। আপোনালোকে ইয়াত গম পাইছে যে যদি আপোনালোকৰ ধাৰকজনৰ দুৰ্ঘটনা হয়, আপোনালোকে যদি আহত হয় তেতিয়া আপোনালোকে 30,000 টকা, আৰু যদি আপোনাৰ ধাৰকজনৰ মৃত্যু হয় তেতিয়াহ'লে আপোনালোকে 1,00,000 টকা, সৰ্বমুঠ আপোনালোকে 1,30,000 টকা লাভালাভ লবলৈ সক্ষম হ'ব যদি আপোনালোকে এটা জনধন একাউণ্ট আছে, এইটো বীমা হিচাপে আপোনালোকে লাভ কৰে। এনেদৰে আপোনালোকে 1,30,000 টকা লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল, আপোনালোকে জানিব পাৰিলে 1,30,000 টকাটো জনধন একাউণ্ট থকাসকলে কেনেদৰে লাভ কৰিব, কেনেদৰে চৰকাৰে দিছে আপোনালোকে জানিব পাৰিলে নিশ্চয়। যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই ভিডিঅ'টোৰ জৰিয়তে সকলো কথা জানিব পাৰে। এইটো আপোনালোকে 1,30,000 টকাটো এটা বীমা হিচাপে লাভ কৰে যদি আপোনালোকৰ জনধন একাউণ্ট আছে, যদি আপোনালোকে এই বীমাৰ সংযোগ হৈ আছে তেতিয়াহ'লে আপোনালোকে যদি কিবা দুৰ্ঘটনা হয়, যদি আপোনালোকে আহত হয় তেতিয়াহ'লে 30,000 টকা, আৰু যদি আপোনালোকৰ মৃত্যু পৰ্যন্ত হয় তেতিয়াহ'লে 1,30,000 টকা আপোনালোকে গোটেইটো লাভালাভ লবলৈ সক্ষম হয়। বন্ধুসকল, আপোনালোকে আশা কৰিছোঁ সকলো কথা ভালদৰে বুজি পালে। আমাৰ চেনেলটো যদি আপুনি প্ৰথম আহিছে বা আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আজি ভিডিঅ'টো ইমানেই আমাৰ, থেংক ইউ।